কা সন্দৰ্ভত পুনৰ মাত মাতিছে জুবিন গাৰ্গে সামাজিক মাধ্যমত জুবিন গাৰ্গৰ পোষ্ট আমি যুদ্ধ কৰিম আৰু জিকিম ২০১৯ চনৰ সেই দিনকেইটাৰ কথা কোনে পাহৰিব পাৰে অসমৰ বাবে শ্বহীদ হৈছিল পাঁচজনকৈ অসমীয়া যুৱক পুনৰ নাগৰিকত্ব সংশোধনী আইন বলবতৰ পাছতেই ৰাজ্যজুৰি চলিছিল প্ৰতিবাদ ৰাজ্যৰ প্ৰায় সকলোবোৰ দল সংগঠনেই কৰিছিল কাৰ বিৰুদ্ধে প্ৰতিবাদ জুবিন গাৰ্গেও সাংস্কৃতিক মঞ্চত কাৰ বিৰুদ্ধে দিছিল মন্তব্য সেই মন্তব্যৰ পাছত পুনৰ এবাৰ কাৰ বিৰুদ্ধে মাত মাতিছে জুবিন গাৰ্গে কাৰ বিৰুদ্ধে মই ২০১৭ চনৰ পৰাই মাত মাতি আহিছো যেতিয়া সেইখন কেব আছিল মোৰ প্ৰায় সকলো অনুষ্ঠানতেই মই মাত মাতিছিলোঁ কা বিৰোধী আন্দোলনতো মই লাগিছিলোঁ কাৰ ক্ষেত্ৰত মোৰ স্থিতি এতিয়াও একেই কা মই নামানো এইখন এখন অদৰকাৰী আইন মই ৰাজনীতি কৰা মানুহ নহয় মই ৰাজনীতি বেয়া পাওঁ মই কাৰ বিৰোধ কৰিছিলোঁ আৰু তাত কোনো লৰচৰ নাই কোন মানুহ কোন পাৰ্টিত আছে মই নাজানো মই নিজৰ জেগাত আছোঁ যি মানুহে মোক নুবুজে তেনেহলে মোৰ উপায় নাই মই নিজৰ ঠাইত নিজৰ আদৰ্শত কাম কৰি যাম সৰুৰে পৰাই দেখিছোঁ বাৰে বাৰে আন্দোলন হয় আমাৰ ল'ৰা ছোৱালী মৰে অসম আন্দোলনত ইমান মানুহ মৰিলে আলফাৰ সময়তো হাজাৰ হাজাৰ মানুহ মৰিলে কা আন্দোলনতো পাঁচটা ল'ৰা মৰি গ'ল মই আৰু ল'ৰা মৰিব নিদিওঁ অসমত আৰু ল'ৰা ছোৱালী মৰিব নালাগে কিন্তু প্ৰতিবাদ লাগিব কাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবই লাগিব প্ৰতিবাদ কৰাৰ বিভিন্ন উপায় থাকে মই নিজৰ কাৰণে প্ৰতিবাদ কৰি যাম কাৰ বিপক্ষে মঞ্চত বা ছ'চিয়েল মিডিয়াত য'ত যেনেকৈ পাৰোঁ মই যিটো দেখিছোঁ চৰকাৰে জোৰ জবৰদস্তি কৰি কা আনি হুলস্থুল কৰিলেও অসমৰ মানুহে মনৰ পৰা কেতিয়াও কা মানি নলয় কা সফল হ'ব নোৱাৰে সেয়ে অদৰকাৰী হাল্লা কৰি লাভ নাই অসমত হিন্দু মুছলিম নচলে কোনো শিল্পীয়ে জাত পাত ধৰ্মৰ বিভাজন মানি নলয় অসমত অসমৰ মানুহ থাকিব ভাৰতৰ মানুহ থাকিব বাহিৰৰ মানুহ আনিব খোজেই লাভ নাই চিধা কথা তাতোতকৈ ডাঙৰ কথা সুপ্ৰিম কোৰ্টত কাক লৈ কেছ চলি আছে সোনকালে হিয়েৰিং হ'ব বুলিও শুনিছোঁ মই এইটোত সহায় কৰিব বিচাৰোঁ আইনৰ ওপৰত মোৰ বিশ্বাস আছে আমি কেছটো সকলোৱে মিলি যিমান পাৰি ভালকৈ খেলিব লাগে আমি একেলগে কোৰ্টত যুদ্ধ কৰিম আৰু আমি জিকিম আমি জিকিমেই কা বাতিল হ'বই কা কেতিয়াও সফল হ'ব নোৱাৰে অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক